ৰাতি ঘৰৰ পৰা নলবাৰী ঘৰলৈ ইয়াত তলা চলা মাৰিলোঁ বাইকত যাম এতিয়া ওলাই দেবি বাপ এতিয়া গৈ থাকোঁ এইখনে হৈছে আমাৰ একদম মৰমৰ বাইক এইখন নহ'লে আমাৰ একদম নহয় এয়া এতিয়া বেগকেইটা দি পেলাই এওঁক ল'ব দিলোঁ বেগটো তাৰপাছত মই উঠি ল'লোঁ বাইকত এতিয়া মই এটা প্ৰশ্নৰ উত্তৰ আপোনালোকক দিম বহুতে মোক সুধি থাকে আমাক সুধি থাকে তোমালোকে কিয় ইমান বাইকত অহা যোৱা কৰা এই বয়সতো চাৰিচকীয়া এখন ল'ব নোৱাৰা নেকি সেনেকৈ বহুতে কৈ থাকে আমাৰ নিজৰ মানুহবিলাকে চাৰিচকীয়া এখন ল'ব পাৰোঁ কাৰণ এতিয়া ল'ব পৰা হৈছোঁ কিন্তু আমি লোৱা নাই কাৰণ আমি সংসাৰখন বহুত একদম জিৰ'ৰ পৰা আমি সংসাৰখন চলাইছোঁ সেইকাৰণে ষ্টেপ বাই ষ্টেপ কামবিলাক কৰি আছোঁ আমি যেতিয়া বিয়া হৈছিলোঁ তেতিয়া আমাৰ কেৱল দুসাজ কেনেকৈ খাব পাৰোঁ সেনেকুৱা এটা পৰিস্থিতি আছিল সেইটো পৰিস্থিতি অকণমান পাৰ হ'ল তাৰপাছত ল'ৰা দুটাৰ জন্ম হ'ল তাৰপাছত আমাৰ কাম হ'ল যে আমি ল'ৰা দুটাক কেনেকৈ ডাঙৰ কৰোঁ ভালকৈ পঢ়া শুনা কৰি কেনেকৈ চবখিনি নিয়াৰিকৈ কৰিব পাৰোঁ ল'ৰা দুটাৰ নামত সেনেকৈ আমি সেই তেতিয়া আমি সেইটো সময়ত ল'ৰা দুটাৰ লগতে ব্যস্ত হ'লোঁ তাৰপিছত ল'ৰা দুটাও ডাঙৰ হ'ল পঢ়াও শেষ হ'ল তাৰপিছত ভাবিলোঁ আমাক এতিয়া থকাৰ কাৰণে এটা ঘৰ লাগে ঘৰটো খুবেই প্ৰয়োজন গাড়ীখনতকৈও ঘৰটোৰ প্ৰয়োজন কিবা এটা হেৰি হ'লে বা পইচা থাকিলে বা গাড়ী এখন ভাড়া লৈ পেলাইও আহিব পাৰি গা বেয়া কিবা হ'লে কিন্তু ঘৰটো মানুহক লাগিবহে তাৰপিছত আমি ঘৰটো আৰম্ভ কৰি দিলোঁ ঘৰৰ কাম এয়া তেল ভৰালোঁ এতিয়া ঘৰৰ কাম আৰম্ভ কৰিলেতো আপোনালোকে জানে কিমান দিন লাগে এতিয়া চাৰি ভাগৰ চাৰে তিনি ভাগ ঘৰৰ কাম শেষে হৈছে অকণ আধা ভাগ আছে আৰু আধা ভাগ আছে ইফালে ঘৰৰ কামো এতিয়া শেষ হ'ব আৰু এতিয়া চাকৰিৰ পৰা অৱসৰ ল'বৰ হৈ গ'ল আৰু এইফালে ল'ৰাৰো বিয়া পাতিবৰ হৈ গ'ল এতিয়া অৱশ্যে ভাবিছোঁ গাড়ী এখনৰ প্ৰয়োজন হ'ব যিহেতু ৰিটায়াৰ্ড কৰিলে উক যোৱা তোক যোৱা আৰু এটা কথা কি জানেনে বাইকেৰে আহিলে আমি বিৰাট ভাল পাওঁ আমি বহু বছৰে এনেকৈ বাইকত অহা যোৱা কৰিলোঁ বাইকখনত আহিলে আমাৰ এনেকুৱা ভাৱনা যায় যে আমাৰ বয়স হৈছে এয়া চাহৰ হোটেল এখনত সোমালোঁ অকণমান ৰেষ্ট ল'লোঁ তাৰপিছত এয়া চাহখিনি এতিয়া খাই ল'লোঁ খাই আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ আমি যেতিয়া বাইকখনত দুয়োটাই আহোঁ আমাৰ এনেকুৱা ভাৱ হয় এওঁৰ যেন 30 বছৰ হৈছে মোৰ যেন 25 বছৰ হৈছে কেতিয়ানো নলবাৰীৰ পৰা গুৱাহাটী পাওঁ আৰু গুৱাহাটীৰ পৰা কেতিয়া নলবাৰী পাওঁ গমেই নাপাওঁ আৰু অকণমান ৰেষ্ট ল'লোঁ এনেকৈ আমি আজিকালি অকণমান মাজে মাজে ৰেষ্ট লৈ লৈ আহোঁ আৰু লাহে লাহে আহোঁ খুব ভাল লাগে কিন্তু বাইকখনত আহিলে মোৰ বেছিহে মই ভাল পাওঁ চাৰিচকীয়াতকৈ সেইকাৰণে এতিয়া কিন্তু ল'ব লাগিব গাড়ী এখন কাৰণ এতিয়া যিহেতু বয়স হৈছে এনেকৈ বাইকত হোৱাৰ সময় নাই মাজে মাজে যাম আৰু বাইকত ইমান দূৰ জাৰ্ণি নকৰোঁ আৰু নলবাৰী গুৱাহাটী আৰু যিহেতু এতিয়া অৱসৰৰ টাইম গাড়ীখন লাগিব অ'ত যোৱা ত'ত যোৱা এয়া আহি আহি পালোঁ আমাৰ এয়া শনিৰোদ চকটো যিহেতু মোৰ নলবাৰীত ঘৰ আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ঘৰ পামেই এতিয়া আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব কাৰণ বহুত নক'বলগীয়া কথা ক'লোঁ আৰু মোৰ জীৱনৰ বহুত হিষ্ট্ৰি আছে বিয়া হোৱাৰ পাছত সেইবিলাক আপোনালোকক মই এটা এটা কৰি ক'ম মোৰ মনৰ কথাবিলাক মোৰ জীৱনৰ কথাবিলাক আপোনালোকে ভিডিঅ'বোৰ চাই যাব আৰু ছাপৰ্ট কৰি যাব আৰু চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব এতিয়া এয়া ঘৰ আহি পাই গ'লোঁ যিহেতু আমি ইয়াতো ঘৰটো তলা মাৰি থৈ যাওঁ সেইকাৰণে মোৰ অলপ কষ্ট হয় ইয়াতো আহি চাফা কৰিব লাগে এই বাইকখনে আমাক কিন্তু কোনোদিন কোনো মানে বিপদ ঘটোৱা নাই সেইকাৰণে আমি বাইকখন যিমান পাৰোঁ ৰাখিমেই আমি কোনোদিন বিক্ৰী নকৰোঁ চোতালখন অকণমান লেতেৰা হৈছে কাৰণ এতিয়া ধূলিৰ দিন বহুতে সুধি থকা প্ৰশ্নটোৰ উত্তৰটো আজি মই দি দিলোঁ কাৰণ আমি গাড়ী কেতিয়া ল'ম অতি শীঘ্ৰে গাড়ী এখন ল'ম বুলি ভাবিছোঁ